ঘৰৰ পূজা এখন আমাৰ বহুত পুৰণা পূজা হয়, গতিকে ৰাইজে মানে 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 সহায় সহযোগিতা মানে খুব ধুনীয়াকৈ আমাৰ পূজাখন হৈ আছে বহুত বছৰৰ পৰা। আৰু বাকী মূৰ্তি কোনে বনাইছে? মূৰ্তি গৌৰীপুৰ মণিপাল। আগতে প্ৰতি বছৰে তো মূৰ্তি মণিপালে বনায় না? আগত বেলেগ কোনোবা বনাইছে? আগত আমাৰ দেউতাৰ দিনত পৰা মানে মণিপাল, তাৰ আগত আটাৰে দিনৰ আছিল ভাস্কৰ। আপোনাৰ মামাৰ ঘৰ কি ক'ব? মই সৰু পাই ইয়াতে পাই আহিছোঁ দুৰ্গা পূজা। এইটো এভৰি ইয়াৰ নহয়, যদিও মানে ওৱান ইয়াৰ বা টু ইয়াৰ্ছ গেপ এনেকৈ হয়। আৰু এইটো এটা ইটছ নট লাইক মানে হঠাৎ পাতি দিয়ে, এইটো এটা ৰিচুৱেলৰ নিচিনা হয়। মই সৰু পাই পাইছোঁ, কিন্তু ক'ভিডৰ কাৰণে মাজত বহুতখিনি গেপ হৈ গ'ল। চাৰি বছৰ নে পাঁচ বছৰ মূৰতহে আমি পালোঁ। বহুত বেছি ভাল লাগিছে আৰু সকলোকে ফাৰ্ষ্ট টাইম মই উইছ কৰোঁ আ ভেৰি হেপী দুৰ্গা পূজা। ঘৰুৱাভাৱে আপোনালোকে বহুত পুৰণা পূজা আৰু বহুত পূৰ্বপুৰুষৰ পৰা চলি আছে। এতিয়া এক বছৰৰ মূৰে মূৰে কৰিছোঁ, তাৰপিছত আৰু তিনি বছৰ মূৰে মূৰে হৈ আছে। মানে দেখা গৈছে আপোনালোকৰ পূৰ্বপুৰুষৰ নিয়ম অনুসৰি কৰি আছে ন? আচ্ছা আচ্ছা আচ্ছা, কি কি প্ৰগ্ৰাম হ'ল আজি আৰু আৰম্ভণিৰ পৰা কি কি প্ৰগ্ৰাম হ'ল? আমাৰ প্ৰথম আমাৰ হৈছে আমাৰ ষষ্ঠী মহাষষ্ঠী। মহাষষ্ঠীৰ দিনা আমাৰ বেলবৰণ হৈছিল, বেলৰ গছত পূজা কৰি পেলাই আমাৰ নৱ পত্ৰিকাক আমি আদৰণ দিছোঁ। পিছদিনাখন মহাসপ্তমী পূজা হৈ গ'ল। আজি আজি মহা অষ্টমী পূজাত আমি পূজা পাতল কৰি আজি চণ্ডী পূজাও ইতিমধ্যে হৈ গ'ল, আৰু লগতে কুমাৰী পূজাও কৰিব। কিমান দিন হ'ল পূজাটো? পূজাটো বহুত পুৰণা, বহুত এশ বছৰ পুৰণা। আচ্ছা, মানে ক'ব গ'লে একদম ব্ৰিটিছ পিৰিয়ডৰ। হয়, ঠিক আছে। আৰু গাঁওবাসীয়ে আপোনালোকক পূৰা ছাপৰ্ট কৰি আছে? পূৰা ছাপৰ্ট কৰি আছে।